এই বৰকুলি ৰাতিপুৱাৰ পৰা গড় এটা আতংকৰ সৃষ্টি কৰিছে, এজন মানুহক মানে ক্ষতিগ্ৰস্তও কৰিছে আৰু এতিয়ালৈকে গড়টো যোৱা ব্যৱস্থা কৰা নাই। এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহে আহি উপস্থিত হৈছেহি আৰু কিছুমান হয়তো পিছত খেদাৰ যত্ন কৰিব। মানুহখিনি ইমান মানে অতিষ্ঠ হ'ব নালাগে, আমাৰ এতিয়া ইতিমধ্যে হাতী আহি আছে, কাৰণ হাতীখিনিয়ে আহোঁতে অলপমান দেৰি হয় কাৰণ আমাৰ ৰাতিপুৱা চাফাৰী থাকেতো, গতিকে চাফাৰী কমপ্লিট কৰি হাতীখিনি ওলাই আহে। হাতী ইতিমধ্যে আহি পাবহি আৰু হাতী আহি পোৱাৰ পিছত আমাৰ গোটেইখিনি হ'ব। আৰু আমাৰ পুলিচ প্ৰশাসনো আছে, সোণাপুৰৰ আমাৰ ষ্টাফ আছে আৰু আমাৰ প্ৰতিটো কেম্পৰ পৰা ষ্টাফ তাৰমানে মোতায়ন কৰা হৈছে। সেইমতে অতি খুব সোনকালে গড়টো ইয়াৰ পৰা আমাৰ পবিত্ৰ অভয়াৰণ্যলৈকে, এইটো বিশেষ মই জনা নাই এতিয়ালৈকে, আহত হৈছে যদি জনোৱা নাই আৰু যদি একচুৱেলি হৈছে কিমান কি পৰিমাণৰ আহত হৈছে সেইটো পিছত চালি জাৰি চালে দেখা যাব। বৰকুলি ৰাতিপুৱাৰ পৰা গড় এটা আতংকৰ সৃষ্টি কৰিছে, এজন মানুহক মানে ক্ষতিগ্ৰস্তও কৰিছে আৰু এতিয়ালৈকে গড়টো যোৱা ব্যৱস্থা কৰা নাই। এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহে আহি উপস্থিত হৈছেহি আৰু কিছুমান হয়তো পিছত খেদাৰ যত্ন কৰিব। মানুহখিনি ইমান মানে অতিষ্ঠ হ'ব নালাগে, আমাৰ এতিয়া ইতিমধ্যে হাতী আহি আছে, কাৰণ হাতীখিনিয়ে আহোঁতে অলপমান দেৰি হয় কাৰণ আমাৰ ৰাতিপুৱা চাফাৰী থাকেতো, গতিকে চাফাৰী কমপ্লিট কৰি হাতীখিনি ওলাই আহে। হাতী ইতিমধ্যে আহি পাবহি আৰু হাতী আহি পোৱাৰ পিছত আমাৰ গোটেইখিনি হ'ব। আৰু আমাৰ পুলিচ প্ৰশাসনো আছে, সোণাপুৰৰ আমাৰ ষ্টাফ আছে আৰু আমাৰ প্ৰতিটো কেম্পৰ পৰা ষ্টাফ তাৰমানে মোতায়ন কৰা হৈছে। সেইমতে অতি খুব সোনকালে গড়টো ইয়াৰ পৰা আমাৰ পবিত্ৰ অভয়াৰণ্যলৈকে, এইটো বিশেষ মই জনা নাই এতিয়ালৈকে, আহত হৈছে যদি জনোৱা নাই আৰু যদি একচুৱেলি হৈছে কিমান কি পৰিমাণৰ আহত হৈছে সেইটো পিছত চালি জাৰি চালে দেখা যাব।